আৰু এটা হৈছে ইনকাম টেক্স। এই তিনিওটা সংস্থা হৈছে বেসিক্যালি এই তিনিওটা সংস্থা আজি এটো কনস্টিটিউশনাল সংস্থা তিনিওটা, কিন্তু এওঁলোকৰ অটনমি আজি বিজেপিয়ে সম্পূৰ্ণৰূপে খৰ্ব কৰি কমপ্লিটলি পলিটিকেল স্বাৰ্থ পুতলাৰ দৰে এই তিনিটা সংস্থাক বিজেপিয়ে ব্যৱহাৰ কৰিছে। আৰু কেনেকৈ ব্যৱহাৰ কৰিছে আচৰিত হ'ব আপোনালোকে, মই তথ্য সহকাৰে আনিছোঁ যে কেতিয়াবা টাইমিংবিলাক কোন সময়ত ব্যৱহাৰ কৰিছে। এই ইডি, ইনকাম টেক্স আৰু আপোনাৰ CBI কংগ্ৰেছৰ দিনত কেতিয়াও এনেকুৱা নাছিল। কংগ্ৰেছে এই তিনিওটা বিভাগৰ যিটো তেওঁলোকে ল উইল টেক ইটছ অ'ন কোৰ্ছ, কংগ্ৰেছৰ দিনত আছিল ল উইল টেক ইটছ অ'ন কোৰ্ছ, আইনে সদায় নিজৰ ধাৰা লয়। কিন্তু আজি বিজেপিৰ দিনত ইমান ৰাজনৈতিক প্ৰতিশোধ পৰায়ণ যে তেওঁলোকে কেৱল নিজৰ ৰাজনৈতিক স্বাৰ্থত পুতলাৰ দৰে এই সংস্থাকেইটাক তেওঁলোকে বিভিন্ন সময়ত ব্যৱহাৰ কৰিছে। আৰু সময়বিলাক কেতিয়া, যেতিয়া ইলেকশ্যন চলে, ইলেকশ্যন চলে, ইলেকশ্যনৰ সময়ত তেওঁলোকে ব্যৱহাৰ কৰে বিৰোধী দলৰ নেতাৰ বিৰুদ্ধে। মই বহুত কিছু ৰৈ গৈছে, সৰু সুৰা মই সেইখিনি অনালাই মোৰ তাৰমানে মই এই গোটেই কথাখিনি কোৱাৰ গোটেই উদ্দেশ্যটো হৈছে আপোনালোকক যে মদাস অপাৰেণ্টিটো বিজেপিৰ কিমান কেনেকুৱা অসৎ চিন্তা, অসৎ উদ্দেশ্য যে তোমালোকে ইলেকশ্যনত কিয় মানে ইলেকশ্যনত ব্যৱহাৰ কৰা মানে বুজাই গ'ল প্ৰতিশোধ পৰায়ণ আৰু ৰাজনৈতিক স্বাৰ্থত তোমালোকে ব্যৱহাৰ কৰিছে ইলেকশ্যনত ডিষ্টাৰ্ব কৰিবৰ কাৰণে, প্ৰতিশোধ ল'বৰ কাৰণে, তোমালোকৰতো নিজৰ জনসমৰ্থন নাই, এইবিলাক কৰি তোমালোকে হৰুৱাই পেলা, তোমালোকে নিজে জিকিব বিচাৰিছিলা যদিও ক'তো তোমালোকে নোৱাৰিলে। অসমত পাৰিছে বেলেগ কথা, অসমত বাৰু এইবিলাক হোৱা নাছিল, কাইলৈ অসমতো হয় যদি আমি ভগৱানক, গতিকে এইটো হৈছে বিজেপি এনেধৰণ CBI, ইডি, ইনকাম টেক্স এই তিনিটা সংস্থাৰ স্বতন্ত্ৰতা ধ্বংস কৰি বিজেপিয়ে পুতলাৰ দৰে তেওঁলোকক ৰাজনৈতিক স্বাৰ্থত প্ৰতিশোধপৰায়ণমূলকভাৱে তেওঁলোকক অপব্যৱহাৰ কৰিছে। আমি কংগ্ৰেছ দলে ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু এইটো দেশৰ কাৰণে শুভলক্ষণ নহয়। আপোনালোকক আজি কোৱাৰ উদ্দেশ্য এইটোৱেই, এই কথাবিলাক যাতে হাইলাইট ৰাইজৰ মাজত যাতে জনমত গঠন হয়, কাৰণ আমাৰ গণতান্ত্ৰিক দেশত এইটো এটা এনেকুৱা ধৰণৰ যদি ব্যৱস্থা কৰে এইটো সুস্থ গণতন্ত্ৰ নহয়, এইটো কমপ্লিটলি ফেচিবাদ, ফেচিবাদ। তই মোৰ বিৰুদ্ধে মাত মাতিবি তোক জেলত ভৰাম, ক'ত গণতন্ত্ৰ থাকিব, তই মোৰ বিৰুদ্ধে মাত মাতিবি তোক CBI লগাই, তই মোৰ বিৰুদ্ধে মাত মাতিবি তোক ED লগাই দিম, কিন্তু এইটো ফেচিবা, এইটো ক'ত গণতন্ত্ৰ। গতিকে সেইকাৰণে আপোনালোকৰ যোগেদি এই কথাখিনি আমি অসমৰ ৰাইজৰ দৃষ্টিগোচৰলৈ আনিব খুজিছোঁ।